ময়ূৰী, তুমি আমাৰ ঘৰলৈ বহুত দিনৰ মূৰত আহিছা। আজি হ'লে সোনকালে যাব নোৱাৰিবা দেই। মেজা অমেজা, আজি মই হাতত অলপ টাইম লৈ আহিছোঁ। আৰু তোমালোকৰ ল'ৰাটোৱে বিয়া পতাৰ পৰা মই অহাই নাই যে, আজি বোৱাৰীজনীৰ হাতে এসাঁজ খাব লাগিব। শুনিছোঁ তোমালোকৰ বোৱাৰীজনী হেনো গাঁৱৰ পৰা আনিছা? গাঁৱৰ বোৱাৰী তোমাৰ লগত মিলিব জানো? এই নক'বা আৰু বুইছা, যিহে কাপোৰ কানি পিন্ধে, চুলিবিলাকে যি জগন্ধা, চাবাচোন তাইক দেখিলে তোমাৰ খঙেই উঠিব। মই ক'লেও তাই নুশুনে, গম পাইছানে? তোমাৰ ল'ৰাটো যে ইমানবোৰ টাউনত ধুনীয়া ধুনীয়া ছোৱালী থাকোঁতে সিনো বাৰু গাঁৱৰ ছোৱালীজনীহে আনিব পালেনে? মা, এওঁ পাৰ্লাৰলৈ যাবলৈ লগ ধৰিছে, মই ওলাওঁনে? অ' এইজনী নেকি তোমাৰ সেই গাঁৱৰ পৰা অনা বোৱাৰীজনী? অঁ এয়াই মোৰ বোৱাৰী। মেধা, তুমি কিন্তু বোৱাৰী পাইছা দেই। আজিৰ যুগৰ বোৱাৰীনো এনেকুৱানে, চুলিবোৰ ইমান জগন্ধা, কাপোৰ চোৱাচোন তাই। তোমাৰ লগত দেখোন একেবাৰেই নিমিলে, তোমাৰ ষ্টেটাছবোৰ একেবাৰে ধ্বংস কৰি পেলাব দেই। বোৱাৰী, তুমি ইয়াৰ পৰা যোৱা আৰু আণ্টিৰ বাবে চাহ লৈ আহগৈ। মেধা, মই চাহ নাখাওঁ দিয়া, ভাবিছিলোঁ ভালদৰে আজি এসাঁজ খাম, কিন্তু দেখিছোঁ যে তোমাৰ বোৱাৰীজনী ইমান লেতেৰা, কেনেকৈ খাওঁ বাৰু? মোৰ কথা তুমি নুশুনা নহয়, মইতো তোমাক কালিয়ে কৈছিলোঁ, ভাল ছোৱালীৰ দৰে থাকিব লাগিব, ভাল বোৱাৰীৰ দৰে ষ্টেণ্ডাৰ্ড মেইনটেইন কৰি থাকিব লাগিব। তুমিতো মোৰ কথা নুশুনা, এতিয়া পাইছা, যোৱা ইয়াৰ পৰা যোৱা। তোমালোকৰ দৰে ইমান ধুনীয়া ঘৰখনত আৰু তোমাৰ দৰে এজনী শাহু থাকোঁতে এনেকুৱা যে বোৱাৰী পাবা মই যে ভবাই নাছিলোঁ, তেনেকুৱা দেই তোমাৰ বোৱাৰীজনী। তুমি বাৰু তাইকলৈ পাৰ্টিবোৰলৈ কেনেকৈ যাবা? এহ নক'বা আৰু, তাকেইতো ভাবি ভাবি মোৰতো কাম নকৰা হৈ গৈছেগৈ। হ'ব দিয়া, মই এতিয়া গৈ থাকোঁ। ৰ'বা, ময়ো তোমাৰ লগতে ফাৰ্মাচীৰ পৰা আহোঁগৈ। কালিৰ পৰাই মোৰতো বৰ বিষাই আছে। আহা তেনেহ'লে দুইজনী যাম। প্ৰিয়া, তুমি দিন দুপৰতে কিয় শুই আছা? আপুনি এইবোৰ বুজি নাপাব, মায়ে মোক মদান হ'বলৈ কৈছে আৰু মোক পাৰ্লাৰলৈ গৈ ধুনীয়া হৈ আহিবলৈ কৈছে। নহ'লে হেনো মায়ে আপোনাক আকৌ বিয়া পাতি দিব মদান যুগৰ ছোৱালীৰ লগত। অ' সেইকাৰণেহে তুমি এনেকৈ শুই আছা? অঁ আমাৰ মায়ে ষ্টেণ্ডাৰ্ড থাকিলে খুব ভাল পায়, তুমি অলপ মাৰ দৰে ষ্টেণ্ডাৰ্ড থাকিবাচোন। মায়ে যদি তোমাক পাৰ্লাৰলৈ যাবলৈ কৈছে, ঠিক আছে মই তোমাক পাৰ্লাৰৰ পৰা লৈ আহিম, ধুনীয়া দেখা কৰি লৈ আহিম। মোৰ দেখোন লাজ লাগিব। লাজ লাগিবলৈ একো নাই, আজিকালি সকলোৱে পাৰ্লাৰলৈ যায়, তুমি যে কি সেইকাৰণে মায়ে তোমাক তেনেকৈ কৈছে। আজি তুমি ৰেডি হৈ থাকিবা, মই তোমাক ধুনীয়া দেখা কৰি লৈ আহিম পাৰ্লাৰত সোমোৱাই। এতিয়া তুমি যোৱা, মন বেয়া কৰি নাথাকিবা। হ'ব বাৰু, ঠিক আছে। মেধা, তোমাৰ বোৱাৰীজনী ঘৰত নাই যেন পাওঁ? নাই হ'বলা, মোক যে তেতিয়া সুধিছিল পাৰ্লাৰলৈ যাওঁ বুলি, পাৰ্লাৰলৈ গৈছে হ'বলা মহাৰাণী, এইবাৰে যদি ধুনীয়া দেখে। বুইছা, ল'ৰাটোৰ কাৰণে মই তাইক একো ক'ব নোৱাৰোঁ, তাইক কিবা ক'লে যদি ল'ৰাটোৱে মোক এৰি থৈ গুচি যায়। তুমি যে সেইবোৰ চিন্তা কৰি তেনেকৈ থাকিব পাৰিছা, মই হ'লে নোৱাৰিম দেই। মা, আমি পালোহি, মোক কিবা এটা খাবলৈ দিয়া, মোৰ বৰ ভোক লাগিছে। বাবা, এওঁ কোন? এওঁক আকৌ তুমি কেনেবাকৈ পলুৱাই লৈ অহা নাইতো? আনিছা যদি ভালেই কৰিছা দিয়া, মই এনেও এনেকুৱা বোৱাৰী এজনী বিচাৰি আছিলোঁ। মই কাইলৈ তোমাক ডিভোৰ্চ পেপাৰ এখন আনি দিম, তুমি তাতে চাইন কৰি তোমাৰ প্ৰথমা পত্নীক তুমি ডিভোৰ্চ দি দিবা। ঠিকেই কৈছা মেঘা, এই বোৱাৰীজনীহে মোৰ বৰ চকুত লাগিছে, তোমাৰ যে আগৰ বোৱাৰীজনী ইচ্ছা নকবা আৰু দেই। মা, তুমি এয়া কি কৈছা? এয়া মোৰ প্ৰথমা পত্নী দেখোন, তোমাৰ বোৱাৰী? কি বাবা, এয়া মোৰ বোৱাৰীজনীয়েনে? বা ইমান ধুনীয়া লাগিছে, এয়াহে মোৰ বোৱাৰী। আৰু তোমাক কৈছোঁ শুনা, এয়া দেখিলা মোৰ বোৱাৰী কিমান ধুনীয়া। আণ্টি, আপুনি আজি মোক বহুত কথা শুনালে। আমি হ'লো গাঁৱৰ সহজ সৰল ছোৱালী, আপোনালোকৰ দৰে টাউনৰ মডেল নহ'ব পাৰোঁ, কিন্তু আমি মানুহৰ সন্মান ভালকৈ কৰিব জানো আণ্টি। মোৰ ভুল হৈছিল, মোক তুমি ক্ষমা কৰিবা, চৰি। মোক আপুনি ক্ষমা খুজিব নালাগে, কিন্তু ভৱিষ্যতলৈ মানুহক কথা কওঁতে অলপ চাই চিন্তি ক'ব। আজি এখেতৰ লগতে ময়ো তোমাক ধেৰ কথা শুনালোঁ বোৱাৰী, মোক তুমি বেয়া নাপাবা। নাই মা, আপোনাক বেয়া পাবই নোৱাৰোঁ, কাৰণ আপুনি মোক প্ৰথমৰ পৰাই কৈ আছিলে যে মদান হ'ব লাগে, মইহে কথাবোৰ গুৰুত্ব দিয়া নাছিলোঁ। মদান হোৱাটোৱে মানুহৰ মেইন উদ্দেশ্য নহয় মা, মানুহৰ মনটোহে মেইন।
আজি মই সকলো বুজি পালোঁ বাবা। মানুহৰ মুখখন থাকি বুলি যি টি কথা ক'ব নালাগে। মোক তোমালোকে ক্ষমা কৰি দিবা দেই।